আছে, যথেষ্ট সংখ্যক আছে। কেমেৰা ঢুকি নোপোৱা ঠাইলৈকে আচলতে বহুত দূৰলৈকে আছে। এই যিবোৰ জোপোহা আকৃতিৰ দেখা পাইছে গছবোৰ, সেই আটাইবোৰ গছ কিন্তু বগৰী গছ। আৰু অলপ ভিতৰলৈ সোমাই দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। বগৰীবোৰ ক'ৰবাত ক'ৰবাত পকিছে, কিন্তু বহু ঠাইত পকা নাই ভালদৰে। এতিয়া যিহেতু ছিজন আহি পোৱা নাই, কিন্তু হ'লেও আপোনালোকক যে ইয়াত যে বগৰীৰে ভৰপূৰ এক ঠাই আছে, এয়া আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু এই দুপৰীয়া সময়ত আমি ব্যস্ত আছোঁ বগৰী গছৰ সন্ধানত বা বগৰী খোৱাৰ সন্ধানত। এইবোৰ চব কেঁচা হৈ আছে। আৰু এই লগৰজনৰ হতুৱাই আমি যি বগৰী পাৰিছিলোঁ আপোনালোকক দেখাইছোঁ, এই পকা পকা বিভিন্ন আকৃতিৰ বগৰী নিমখ জলকীয়াৰ লগত কাটি খালে খুব ভাল লাগিব। কৰিলে নাই পকা পকা এইফালে পৰিছে, এই দিয়ক চাহটো আহি গৈছে নহয়। এই কৃষ্ণ ওপৰত আছে আকৌ এই পকা পকা। লগৰ বিজয় পুৰা গছত উঠা ব্যস্ত, গছত উঠি ওপৰত হিলাবলৈ গৈছে তেওঁ, মই তলত ৰৈছোঁ। এই পকা পকাবোৰ পৰিছে, আপোনালোকে ব্লগটো কেনেকুৱা পায় চাই নাজানো, কিন্তু আমি বাস্তৱ পৃথিৱীখন দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। চাগৈ বগৰীৰ কাৰণে লগৰজন গৈ ভিতৰত সোমালে আৰু গোটেই বনগুটি তাৰ গাত লাগিলে, বিজয়ৰ গাত। আৰু সি নিজৰ মানুহজনীৰ কাৰণে বগৰী বুটলাত ব্যস্ত হৈ আছে, বহুত মৰমৰ। আচলতে বগৰীকেইটাও মৰমৰ, মানুহজনীও মৰমৰ, সেইকাৰণে বুটলি আছে। কাষতে আকৌ আমাৰ, আপোনালোকে যদি মন কৰে এই নদী এইৰ পৰা কাষলৈ আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ, এইখন আকৌ কথা সংৰক্ষিত বনাঞ্চল হয়। ইয়াৰো ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকক দিম। আৰু ক'বলৈ গ'লে আমি নদী হাবিৰ মাজত আছোঁ আৰু এই বৰ্তমান বনগুটি এৰুৱাত ব্যস্ত হৈ আছে। এতিয়া আমিকেইটা ডাঙৰ ডাঙৰ হ'লোঁ যদিও সৰুৰ পৰা আমি আচলতে এনেকৈ বগৰী জলফাই বুটলি ডাঙৰ হোৱা ল'ৰা, একেলগে ল'ৰালি পাৰ কৰা, আজি দুয়োজনৰে ল'ৰালিলৈ উভতি যোৱাৰ নিচিনা লাগিছে। আৰু এই হাবিৰ জংঘলৰ মাজত নদীৰ পাৰত বগৰী পৰাৰ দৃশ্য, বগৰী খোৱাৰ দৃশ্য আপোনালোকৰ কাৰণে মাত্ৰ প্ৰস্তুত কৰিছোঁ এই ৰদত। আৰু সময় পাৰ হৈ যোৱা সময় আচলতে কেতিয়াও ঘূৰাই আনিব নোৱাৰি, কিন্তু তথাপিতো সেইকাৰণে জীয়াই থকা দিনকেইটাত মানুহে ফূৰ্তি তামাচা কৰি থাকিব লাগে বুলি মই অনুভৱ কৰোঁ। আৰু আপোনালোকৰ যদিহে এইসমূহ দৃশ্য ভাল লাগে আৰু সদায় ভাল লগাটো দেখুৱাবৰ কাৰণে প্ৰয়াস কৰি আহিছোঁ। আজি নতুন বছৰ বুলি সকলো ব্যস্ত হৈ আছে বনভোজ খোৱাত, আৰু আমি এনেকৈ সন্ধান কৰিছোঁ ল'ৰালিৰ। গতিকে অনুগ্ৰহ কৰি নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধু বান্ধৱীসকল, আপোনালোকক বুঢ়ীদিহিং নৈৰ পাৰত থকা যি আমাৰ এক সুন্দৰ দৃশ্য, সুন্দৰ প্ৰাকৃতিক